মাজুলীৰ সখী যোৰহাটৰ দৰা নমস্কাৰ দৰ্শক বন্ধু আমি আজি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম অসমীয়া জনজীৱনৰ এটি অতি আপুৰুগীয়া সম্পদ কিন্তু বৰ্তমান হেৰাই গৈছে যিটো সেই সম্পদটো হ'ল বুঢ়া বিয়া এই বুঢ়া বিয়া কেনেদৰে অনুষ্ঠিত কৰা হয় কেনেদৰে পালন কৰা হয় তাৰ কিছু দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ আহক Mitra kuah. Oh, ini saya. Ada face, face mitra.